Hello everyone, mini vlog sorry native video le apnaloko kuloke punorbar swagatam janaisu agor to period koisilu je daily vlog start korim boli tar pisot daily vlog start koribole arambho korim boli bhabu de aje ati bhai bhabilu de video to start korim boli tar pisot eta aro swale pore depend kori video vlog start koribo laibo tai hoan asile তাই গা পা ধুৱাই আজৰি কৰি দিলোঁ ভাবিছিলোঁ তাই জল্দি হ'ব মই ভিডিঅ' ষ্টাৰ্ট কৰিম বুলি কিন্তু তাই আজি হোৱা দেৰি একদম আঢ়ৈটাত হৈছে আৰু মোৰ ল'ৰালৈকে কাম বনকেইটা কৰি এতিয়া 3:30 সময় হৈছে এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এতিয়াৰ পৰা ভিডিঅ'টো চাব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগে হাই বুলি কৈ দিয়া এয়া কণ মানে আমাৰ শুই আছে খেলি আছে এনেদৰে তাই ৰাতিপুৱা শুই উঠি অকণমান অকণমান খেলে কথা পাতিব লাগে খুব আচলতে দেই আৰু সদায় গায়ে ধুৱাওঁ বাৰু আজি এতিয়া বতৰটো একেবাৰে সেমেকা হৈ আছে তাইক গাটো মচিহে দিম এইফালে আমাৰ কণ মানে শুই আছে এফালে এফালে দেখা এফালে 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 কি থা জানো হাই এভৰিৱান ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বুলি ভাবোঁতেই তাই উঠে তাই শুৱে এনেকুৱা হয় আচলতে এতিয়া ঠিক ধৰিব নোৱাৰি তাই কেতিয়া উঠিব কেতিয়া হ'ব কেতিয়াবা ৰাতিপুৱা জল্দি উঠি যায় কেতিয়াবা শুই দিয়ে কেতিয়াবা ৰাতিপুৱাটো শুই দিলে মোৰ কাম ধুনীয়াকৈ হৈ যায় আৰু আজি তাই ৰাতিপুৱা পৰা শোৱা নাই একেবাৰে 11টা বজাত হৈছে তাইক মালিচ দিলোঁ মালিচ দিয়াৰ পিছত গাটো আচলতে ধুৱাই দিওঁ কিন্তু বতৰটো বেয়া হ'লে মানে তিতা কাপোৰে গাটো মচি দিওঁ আজি বতৰটো একেবাৰে বেয়া সেইটো কাৰণে তাইক মচি দিলোঁ গাটো আৰু এতিয়া তাই শুইছে ভাবিছোঁ আকৌ অকণমান ভিডিঅ' ষ্টাৰ্ট কৰোঁ মানে আজিকালি কি হয় ভিডিঅ'বিলাক আচলতে কৰিম কৰিম বুলি ভাবিলেও কৰিব পৰা নাযায় ইমানেই আচলতে ব্যস্ত হৈ পৰিছোঁ যে ভিডিঅ' কৰিবলৈ থাকিয়ে যায় তথাপিও তাৰ মাজতে অকণমান অকণমান ক্লিপ মই ৰাখি যাওঁ আৰু ভাবিছোঁ ইউটিউবতে ৰাখি যাম এতিয়া তাইক দেখাম বলক তাই শুই আছে এয়া আমাৰ কণমানি শুইছে আৰু তাই শোৱা মোচনটো দেখিছে নে হাতখন এনেদৰে দিয়ে শুৱে আৰু ছাইডত মই এনেদৰে দুটা গাৰু দি দিছোঁ কিয়নো গাৰু দুটা দি দিলে তাই আচলতে ধুনীয়াকৈ শুৱে কোনোবা মা শুই আছে বুলি ভাবে আচলতে আৰু এখন এখন ফটো ফ্ৰেম দেখা বুলি ভাবিলোঁ এখন মোমায়েকে দিছে ছোৱালীৰ একদম জন্ম এয়া বাপেক ছোৱালীৰ বাপেক আমি বিয়া মুহূৰ্ত আৰু এয়া হস্পিটেলত এয়া তাই প্ৰায় এমাহমানত নেকি আৰু এয়া আমাৰ পঞ্চমৃতত আৰু এয়া মই আৰু এয়া আমাৰ কণমানি আৰু এয়া কণমানি আৰু এয়া আমাৰ হস্পিটেলৰ ডিচাৰ্জ লোৱা দিনা শেষৰখন ফটো হয় আৰু এয়া আমাৰ কণমানি শুই আছে এজনী আমাৰ ধুনকালি যা মোমায়েকৰ হাতত এইফালে এইফালে আজিকালি কেতিয়া দিন হয় কেতিয়া ৰাতি হয় একেবাৰে ধৰিব নোৱাৰি এতিয়া ৰাতিৰ সাঁজ ৰান্ধিবলৈ আহিছোঁ অকণমান লোকেল মাংস আনিছিলে আৰু এয়া মই বনাবলৈ লৈছোঁ ছোৱালী মোমায়েকৰ লগত শুই আছে মোমায়েক যিহেতু এতিয়া বৰ্তমান মোৰ লগতে আছে ৰুমতে সি থকাৰ কাৰণে বহুত সহায়ো হৈছে এয়া মই পাকঘৰত খানা বনাবলৈ আহিলোঁ হাজবেণ্ড যিহেতু আহি পোৱা নাই আহি পোৱা সদায় দেৰিয়ে হয় ছোৱালী 3 মাহ কমপ্লিট হ'বৰ হ'ল তাই প্ৰথম বনাবলৈ আৰম্ভ কৰিছে ভিডিঅ'টো আগবঢ়ালোঁ আৰু ইউটিউবতে মই সাঁচি ৰাখিলোঁ দিদি আমার ছোৱালী যাব অঙ্কনবাদী এটা পায়ক খাবলে আজিয়ে যাবা নি মার লগত
মা লগত হে যাবা নো যোৱা আজি হে ও কুমারি যাব বাবা কুমারি যাব খোৱাৰ লগতে যাবা নেকি খোৱাৰ লগত যাবা নেকি হে খোৱাৰ লগত ও খোৱাৰ লগত যাবা খোৱাকেইটা ফোনটা মাৰি দিওঁ খোৱাক ফোনটা মাৰি কৈ দিওঁ এয়া কণমানি আমাৰ প্ৰথম মাহৰ ফটো যেতিয়া তাই এক মাহ কমপ্লিট হৈছিলে আৰু এয়া দুই নম্বৰ মাহৰ ফটো আৰু এয়া দুখনমান তাইৰ ফটোৱে লগাই দিছোঁ শেষত যিহেতু ভিডিঅ'বিলাক কি বনাইছোঁ নাজানো তথাপিও অলপ অলপকৈ ট্ৰাই কৰিছোঁ আৰু ভিডিঅ'টো চাই কেনে পালে শেষত জনাবলৈ নাপাহৰিব নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম আজিলৈ।